গুড মর্নিং এভরিওয়ান আজি হইছে দিওয়ালি তো আপনালকে কেনেকে ঘর দিওয়ালি সেলিব্রেট কৰিছে জনাব আর মই মোৰ ঘৰত আজি কেনেকে দিওয়ালি সেলিব্রেট কৰিছো আপনালোক গুটেখিনি দেখুৱাম তাহলে চাই থাকক এতিয়া ৰাতিপুৱা 10 বাজিছে আৰু দিনটো কি কি কৰো দিওয়ালি স্পেশাল তো চাই থাকক আপনালকে আৰু বম আপনাক দেখাইছো আমাৰ ঘৰত দিওয়ালি বুলি আনিছে বম এইবোৰ মই অকণমান ৰ'দত দি থৈছোঁ বোমখিনি তেতিয়া যাতে ভালকৈ ফুটে বানপানী হৈছে বিচনাত বানপানী এই বঢ়িয়া প্ৰণাম কোৱা কোৱা এয়া দিনৰ সাজ ৰেডি কৰি আছে যিহেতু আজি আমাৰ ঘৰত আলহী আহিছে অকণমানি কেইজনী দেখিলে পেহী আহিছে দুগৰাকী পেহী আৰু এয়া হাঁহৰ মাংস জুইত পুৰা বনাবলৈ আৰম্ভ কৰিয়ে দিছে চাই থাকক এতিয়া পাছবেলা হ'বলৈ হ'ল প্ৰায় 3 বাজিছে আৰু ঘৰৰ সন্মুখত যিহেতু কলগছ ৰুব লাগে সেইকাৰণে ৰুবৰ কাৰণে ৰেডি কৰি আছে আৰু এই টিকলিকেইজনীৰ লগত মই আগফালে ৰখি আছোঁ এয়া আমাৰ ঘৰৰ ওচৰৰে ল'ৰা এজনৰ লগত দেউতাই কলগছ ৰোৱাৰ যোগাৰ কৰি আছে ঘৰৰ সন্মুখত সকলোবোৰ পঢ়ি এনেই আৰু কথা পাতি আছে যিহেতু পাছবেলা পেহীহঁতো যাবও ওলাইছে খাই বৈ একদম ৰেডি আৰু এতিয়া কাষত আছে বোম সেইকাৰণে সিহঁত আহিলেও ইয়াত আছে সি কাৰণ বোমখিনি জানে আৰু এয়া সিহঁতে এক্সাইটমেণ্ট দেখি গম পাইছে সিহঁতে আজি আমাৰ ঘৰত থাকিব চাগে আৰু পূৰা বোম চোম ফুটাবলৈ একদম ৰেডি হৈ আছে আমাৰ ঘৰত থাকিবা আজি থাকিবা ৰ'বা এক ছেকেণ্ড এতিয়া গান কোনে গাব ফাইনেলি সন্ধিয়া হৈ গ'ল এয়া মোৰ সৰু দাদা চিৰিয়াছলি ফুলজাৰীৰ বাহিৰে আৰু অন্য কোনো ধৰণৰ বোম নুফুটাওঁ কাৰণ বহুত বেছি ভয় লাগে সৰুৰ পৰা ভয় লাগে ফুলজাৰী তাকো বেছিদিন হোৱা নাই যোৱা বছৰ তাৰ আগৰ বছৰৰ পৰা মই ফুলজাৰী জ্বলাব ষ্টাৰ্ট কৰিছোঁ তাৰ আগলৈকে মই ওচৰলৈকে নাযাওঁ দিৱালী হ'লে মই ভিতৰত বাৰাণ্ডাত বহি চাই থাকোঁ অকল কুকিয়ে নাজানো কিয় এইবাৰ বহুত বেছি ভয় কৰিলে কিন্তু যোৱাবাৰ তে সৰু আছিলে হ'লেও মানে ভয় কৰা নাছিলে ধুনীয়াকৈ ফুলজাৰি জ্বলাইছিলে এইবাৰ তাই নাজানো আৰু কিহে পালে এয়া মা বৌ আৰু কুকি আৰু ওচৰৰে সৰু সৰু পোৱালি কেইটামান সিহঁতকো বোম দিলোঁ সিহঁতে আমাৰ ঘৰৰ সন্মুখতে ৰখি অকণমান সময়ত থাকিলে আৰু বোম ফুটালে
এতিয়া ঘৰৰ সকলো চাকত ব্যস্ত আৰু ময়ো ইফাল ইফাল কৰি আছোঁ। বহুত টাইম এনেকৈ পাৰ কৰিলোঁ কথা পাতি, ইটো সিটো বহুত কথা ওলালে। ঘৰৰ এনেও চব যেতিয়া গোট খায় তেতিয়া বহুত কথা ওলায়। বৌ আৰু মই আকৌ খালোঁ একাপ একাপ চাহ, লগতে বহুত লেকচাৰ মাৰিলোঁ। ডাঙৰ দাদা আৰু বৌ একেলগে প্ৰত্যেকৰে জীৱনলৈ যাতে এই পোহৰত হব দীপাৱলীয়ে সুখ শান্তি আৰু সমৃদ্ধি আনে তাৰে কামনা কৰিলোঁ। সকলোকে দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। লগতে যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।